Hey guys, welcome back to my channel. Itia moi asu bortoman Nogaon, Nogaon Dhing. Ya mologo homen. I hose Maldi talented de. Ekdom mane ya bahut hei ase. E tabla sabla pura dhuniya bojay. Ar phala ginda amar. Ami itia jam Bordwano. Bordwan amkha jam ami. Tad ami bhalo gute khini sam. Auk video re start koru. পালোহি বৰদোৱান থানলৈ যাওঁ মেইন গেট এখন আছে মেইন গেট ইয়াৰ পৰা আৰু এক ডেৰ কিলোমিটাৰ গ'লে আমি পাই যামগৈ কি কীৰ্তন ঘৰ আৰু কীৰ্তন ঘৰ আৰু তাৰপিছত মন্দিৰ আছে দৌল মন্দিৰ আছে এনেদৰে আমি পামগৈ এফালে দৌল মন্দিৰ ন আচ্ছা সেয়ে আমি পালোহি শ্ৰীমন্ত শংকৰদেৱৰ মুখ্য জন্মস্থান এতিয়া আমি ভিতৰলৈ গৈ থাকিম কি মন চাই আই খেৰসুত মঞ্চৰ নিচে কাষতে বহু দূৰৰ পৰা অহা ভক্তসকলৰ বাবে ইয়াত ধুনীয়াকৈ ভাত পানী বনাই খাওঁ খোৱাৰ বাবে সুবিধা আছে আমাৰ লকডাউনত বহুত কষ্ট কৰিব হৈছে পইচা দি না মই বনাই দিয়া মই উঠাই দিওঁ ইয়াত মই নাজানো দেখিয়ে পোৱা নাই চোন চোন দিছিলে শংকৰ মাধৱ নামৰে পাতিলা খেলা কুণ্ঠৰে পৰা হৰি নাম জানী ভাৰতে প্ৰসাদ কৰিলা শংকৰ মাধৱ ও নামৰে পাতিলা বৈকুণ্ঠৰে পৰা হৰি নাম জানী ভাৰতে প্ৰসাদ কৰিলা শংকৰ স্বৰূপে তাংপা নমাইয়া নীলা শংকৰ মা ধৱহি প্রসায় কিলা
এজোপা আছে খাচী গছ, চাওক আপোনালোকে এজোপা খাচী গছ। খাচী পাতত য'ত লিখিছিলে আগতে তেতিয়াৰ দিনৰ এতিয়া অকমান ধুতি পিন্ধি লৈছো, চবে পিন্ধি আছে, অলপ বাকী আছে, তাৰপিছত আমি ধুনীয়াকে সেৱা এটা কৰিমগে। নাট কি হ এয়া হৈছে পুৰণা যি গৃহ আছিলে, এয়া হৈছে ইয়াৰ পৰা তালৈ লৈ যোৱা হ'ল। দুজনে খাচী গছৰ ছাল কাটি কাগজ বনাই তাত তুলিকাৰক কেয়াগাৰক গোমূত্ৰ এই তিনিটাই চিয়াই কৰি ইয়াতে বহি পাখি কলমাৰ শাস্ত্ৰ লিখিছিল। খাচী গছজোপা মৰিলা, গছজোপা এতিয়া পুলি আছে, পুলি আছে নে এইজোপা পুৰণা, এইজোপা বাপেক ইয়াৰ পুতেক। আমি অসমৰ খাচী কওঁ, বঙালীকৈ অগৰু, বুজিলে? অগৰু চেণ্ট হয়, চেণ্টৰ ৰাজমল ধনী পৃথিৱীৰ ভিতৰত, অলপ আগত এই ককাই বহুত ধুনীয়াকৈ বুজাই ক'লে। আৰু আপোনালোকে দেখিছে যে এইজোপা গছ, এই ডাঙৰ গছজোপা হৈছে পুতেক আৰু এইজোপা হৈছে বাপেক, কিন্তু বাপেকতকৈ পুতেক ডাঙৰ, ই দেখাত ওলোট আহে। আৰু এয়া হৈছে গুৰুজনা ব্যৱহৃত পাটনাথ। তেতিয়া তেওঁ তিনিটা কাটি ঘৰত পানী নাহে, দুইটাত আহিলে এটাত নাহে, তেতিয়া গুৰুজনাৰ মাত দোষ আছে। তেতিয়া তেওঁ মানুহখিনি ক'লে যে মই এদিন দেখাৰ আগত অনিৰণ আছে, সেই বান্ধটো কাটি নিজা তিনিটা কাটি ঘৰত পানী আনি এতিয়া ইয়াত আমাৰ সকলোখিনি শেষ হৈ গ'ল। এতিয়া আমি ইয়াৰ পৰা ওলাই যাম, তাৰপিছত আমি যাম দললৈ যাম, এতিয়া দললৈ যাম।
হেই গাইজ, এটা আমি পালো সেই দৌল। এয়া দৌল বহুত ধুনীয়া লাগিছে। দৌল আহক চাওঁ, আপোনালোকেও চাব আহক, খুব সুন্দৰ। এয়া হৈছে দলৰ পুখুৰী। এয়া হৈছে ভেফুল। এই দল সঁচাকৈ বহুত ধুনীয়া, বহুত ধুনীয়া লাগিছে। চাওঁ, ভিতৰলৈ গৈ চাম ইয়াৰ কেনেকুৱা লাগে আৰু ভিতৰত কি কি আছে। এইখনেই হৈছে মহেন্দ্ৰ কন্দলী সংস্কৃত টোল, যিখনত শ্ৰীমন্ত শংকৰদেৱে বাল্যকালত অধ্যয়ন কৰিছিলে। শ্ৰীমন্ত শংকৰদেৱৰ বাল্যকালতে পিতৃ মাতৃ ঢুকোৱাৰ পিছত তেওঁ বুঢ়ী মাক আই খেৰ সৈতেই এই সংস্কৃত টোলতে নাম লগাই দিছিল। আৰু তাৰপিছতে তেখেতে অ আ ক খ নিশিকাকৈ গৰতল কবল এই কবিতাটি ৰচনা কৰিছিলে। আৰু এই দৌলৰ সন্মুখতে আপোনালোকে চাব পাৰে এই কণমানি কণমানি কেইটামান শহাপহু আছে। মোৰ কিন্তু শহাপহু বহুত ভাল লাগে, আপোনালোকক কেনেকুৱা লাগে জনাব। চ' আজিৰ ভিডিঅ'টো ইমানতে শেষ। যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে এনেকুৱা ধৰণৰ আৰু ভিডিঅ' আপোনালোকে পাই থাকে আৰু যাতে ময়ো আগ্ৰহী হৈ থাকোঁ আপোনালোকৰ কাৰণে এনেধৰণৰ ভিডিঅ' দি থাকিবলৈ। চ' প্লিজ ছাবস্ক্ৰাইব আৱাৰ চেনেল। থেংক ইউ, থেংক ইউ ফৰ ৱাচিং।